নমস্কাৰ প্ৰিয় দৰ্শকসকল, আজি আমি আমাৰ দৰ্শকসকলক দেখাব লৈছোঁ উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথম তথা একমাত্ৰ অটোমোবাইল মেনুফেকচাৰ উদ্যোগ কুমাৰ ইঞ্জিনিয়াৰিঙৰ সাফল্যৰ ওপৰত যুগুত কৰা এক বিশেষ প্ৰতিবেদন। নমস্কাৰ, মই নিমি কাশ্যপে জাগৰণ নিউজৰ সমূহ দৰ্শকক আজিৰ এই বিশেষ অনুষ্ঠানটিলৈ স্বাগতম জনাইছোঁ। আজি আমাৰ লগত আছে উত্তৰ পূৰ্বাঞ্চলৰ অটোমোবাইল মেনুফেকচাৰিং ইউনিটৰ প্ৰতিষ্ঠাতা তথা গুৱাহাটী জালুকবাৰীত অৱস্থিত কুমাৰ ইঞ্জিনিয়াৰিঙৰ স্বত্বাধিকাৰী শ্ৰীযুত কুমাৰ গৌৰৱ ডাঙৰীয়া। আহকচোন আমি পোনে পোনে তেখেতৰ পৰা ব্যৱসায়ৰ বিষয়ে কিছু কথা জানিবলৈ চেষ্টা কৰোঁ। নমস্কাৰ কুমাৰ ছাৰ, আৰু আপোনাক স্বাগতম জনাইছোঁ আমাৰ জাগৰণ নিউজৰ ফালৰ পৰা। আমি আপোনাৰ পৰা পুৰে পুনে জানিব বিচাৰিছোঁ যে আজিৰ তাৰিখত আপুনি এজন সফল ব্যৱসায়ী, এজন ছাকচেছফুল এণ্টাৰপ্ৰেনাৰ। চ' আপুনি ব্যৱসায়ৰ বিষয়ে কিছু কথা মই আপোনাৰ পৰা জানিব চেষ্টা কৰিম আজি। প্ৰথমে আপুনি জানিব বিচাৰিছোঁ যে অটোমোবাইল ব্যৱসায়টোৰ লগত আপুনি কেনেকৈ আৰু কেতিয়াৰ পৰা জড়িত হৈ পৰিছিলে? একচুৱেলি মই এটা অটোমোবাইল ইঞ্জিনিয়াৰ আৰু মই কেৰিয়াৰ ষ্টাৰ্ট কৰিছোঁ 1997ৰ পৰা, আৰু মোৰ ফাৰ্ষ্ট জব আছিলে অটোমোবাইল ইণ্ডাষ্ট্ৰীত। তাৰ পৰা মই চাকৰি ষ্টাৰ্ট কৰিছোঁ, চাকৰি কৰোঁতে আগবাঢ়িছোঁ, আগবাঢ়োঁতে বাঢ়ি গৈ থাকোঁতে এটা আমি শিকিব পাৰিছোঁ আৰু কিছুমান ধন উপাৰ্জন কৰিব পাৰিছোঁ। অলমষ্ট 10-12 ইয়াৰ্ছ চাকৰি কৰাৰ পিছতে ইমান কনফিডেন্স গেইন কৰিছোঁ যে কৰিব পাৰিছোঁ যে আই কুড বি বিকমছ এ এণ্টাৰপ্ৰেনাৰ ইন অটোমোবাইল ইণ্ডাষ্ট্ৰী। আৰু মোক যিমানখিনি অভিজ্ঞতা মই লৈছোঁ এইটো লৈ অটোমোবাইল ইণ্ডাষ্ট্ৰীৰ ভিতৰতে মই ভাল বিজনেছ কৰিব পাৰিম বুলি এইটো আশা কৰি আগবাঢ়িছিলোঁ 2010 চনত। আপুনি আপোনাৰ যিটো এডুকেশ্যনেল বেকগ্ৰাউণ্ড, আপুনি বি ইন অটোমোবাইলছ কৰিছিলে, তাৰপিছত আপুনি এম বি এ কৰিছে, তো আপুনি আমাৰ জেনেৰেলি যিটো হয় ইমানখিনি ৱেল এডুকেটেড হোৱাৰ পিছত সহজতে যে এটা যিটো ৰিস্ক নাথাকে আচলতে চাকৰি বা তেনেকুৱা সেইটো ফালে আপোনাৰ মনোনিৱেশ কৰে, তো আপুনি সেইটো কাম নকৰি পেলাই আপুনি ব্যৱসায়ৰ প্ৰতি কেনেকৈ আপুনি আকৃষ্ট হ'ল, আচলতে কাৰ অনুপ্ৰেৰণা আপুনি প্ৰথমতে ব্যৱসায় ক্ষেত্ৰত? আচলতে মই 2000 চনত অসমত আহিছিলোঁ, এটা অটোমোবাইল কোম্পানী LML কোম্পানী এটা অফিচাৰ হিচাপতে মই ইয়াতে নিযুক্তি পাইছিলোঁ। তেতিয়া মই দেখিছোঁ যে অটোমোবাইল ইণ্ডাষ্ট্ৰীতে ইয়াতে বিজনেছ কৰিবলৈ যদি মই চেষ্টা কৰোঁ আৰু যদি মই এটা অৰ্গেনাইজেশ্যন এষ্টাব্লিছ কৰিব পাৰি, যি অৰ্গেনাইজেশ্যন এটা স্কিল ডেভেলপ কৰিব পাৰিব মানুহবিলাকে, যি নতুন মানুহবিলাক ফ্ৰেছাৰ্ছ যি আমাৰ ইয়ং ইউথ হয়, তেওঁলোকৰ যদি মই নিজৰ স্কিলটো ডেভেলপ কৰিব পাৰি আৰু তেওঁলোকৰ আগবঢ়াব পাৰি তেতিয়া এটা এক্সাম্পল হিচাপতে ছেট কৰা যাব। আৰু কিছুমান চাকৰি কৰোঁতে মই কিছুমান টেকনিকেল ডিফিকাল্টিজ পাইছিলোঁ, সেইটো কাৰণে মই ভাবিছোঁ এটা মই এনেকৈ অৰ্গেনাইজেশ্যন ডেভেলপ কৰিম, তাৰ ভিতৰতে এইবিলাক টেকনিকেল ডিফিকাল্টিজ ফ্ৰেছাৰ্ছ নাপাব কি এমপ্লয়িজে নাপাব আৰু তেওঁলোকৰ গ্ৰ'থটো এটা গ্ৰ'থৰ এটা ডাঙৰ এটা অপৰচুনিটি পাব, এইটো চিন্তা লৈ মই এটা বিজনেছৰ সৃষ্টি কৰা ভাবিছোঁ। হয়, আৰু এইটো মানে বিজনেছ কৰিম বুলি কেতিয়াও পৰা মোৰ নাছিলে, কিন্তু যেতিয়া ডিফিকাল্টিজ মই দেখিছোঁ তেতিয়া ভাবিছোঁ যে এটা এক্সাম্পল ছেট কৰিবই লাগিব, যাতে কি আমাৰ এমপ্লয়ি চিকিউৰ্ড ফিল কৰিব লাগে, এটা ট্ৰেডিং ইউনিটতে আনচিকিউৰিটি ফিলিংছ যে থাকে এমপ্লয়িবিলাক ফিউচাৰ দেখা নাপায়, এইবিলাক যে আৰু এটা সৰু ইউনিট পৰা
ডাঙৰ এটা অৰ্গেনাইজেশ্যন সৃষ্টি কৰিব পাৰে আৰু অটোমোবাইল ইণ্ডাষ্ট্ৰিৰ ভিতৰতে সৃষ্টি কৰিব পাৰে। এইটো এটা এক্সাম্পল ছেট কৰা এটা ইচ্ছা হৈছিলে, এইটো ইচ্ছাতে মই আগবাঢ়ি আছো। আচলতে আমাৰ ট্ৰেডিং কোম্পানী ট্ৰেডিং কৰি আছিলে এগ্ৰিকালচাৰ মেচিনাৰী আৰু অটো ৰিক্সা আমি ট্ৰেডিং কৰি আছিলোঁ। এতিয়া আমি এগ্ৰিকালচাৰ মেচিনাৰী নিজৰ বনাই আছোঁ, আমাৰ অ'ন ডেভেলপড 13 HP ইঞ্জিন আমি ডেভেলপ কৰিছোঁ আৰু এই পাৱাৰ টেলাৰ যেতিয়া আমি চাৰ্ভে কৰিছিলোঁ তেতিয়া গম পাইছোঁ যে হয় পাৱাৰ টেলাৰ এটা ছাবষ্টিটিউট হয় এটা গৰুৰ, যে আগতে আমাৰ ফাৰ্মাৰ বন্ধুসকলে ইউজ কৰি আছিলে তাতে ডিফিকাল্টিজ আছিলে এইটো তেওঁলোকৰ এইটো লালন পালন কৰা আৰু এইটো তাৰপিছতে পথাৰত কাম কৰাটো এতিয়া অলপ টফ হৈ গৈছিলে। তাৰপিছত পাৱাৰ টেলাৰ এটা স্মল মেচিন আহিলে টু ৰিপ্লেচ দে গৰু কালচাৰ যা যি আছিলে এইটো ৰিপ্লেচ কৰিবৰ কাৰণে। এইটো ক্ষেত্ৰতে কিন্তু পাৱাৰ টেলাৰৰ যি চেঞ্জেছ আনিব লাগে সময়ে সময়তে, যে কি ইউজাৰ ফ্ৰেণ্ডলি কৰিবৰ কাৰণে, যে ফাৰ্মাৰ্ছসকলে তাতে কমাৰ্চিয়েলি বি ইউজ কৰিব পাৰে, অলপ ধন উপাৰ্জন কৰিব পাৰে আৰু ফাৰ্মিং কৰি কৰাৰ টাইমতে কষ্ট নাপায়, তেনেকা এটা পাৱাৰ টেলাৰ আমি দেখিছোঁ যে এটা দৰকাৰ আছে আৰু ইয়াৰ কাৰণে ডাঙৰ এটা ইণ্ডাষ্ট্ৰি আছে। তেনেকৈ যদি পাৱাৰ টেলাৰ ফাৰ্মাৰ বন্ধুসকলে পাব তেতিয়া আমি কনফিডেণ্ট আছিলোঁ যে নিশ্চয়ভাৱে ফাৰ্মাৰ্ছসকল বন্ধুসকলে এইটো আঁতৰাই ল'ব আৰু কেলে তেওঁলোকৰ এটা গৰু ছাবষ্টিটিউটো পাব আৰু ট্ৰেক্টৰ কাৰণে চিন্তা কৰিবলৈও দৰকাৰ নহ'ব। সেইটো এটা ডাঙৰ এইটো আমি চিন্তা কৰিছোঁ আৰু আমি ছাকচেছ হৈছোঁ। আমাৰ পাৱাৰ টেলাৰ এতিয়া ইউজাৰ ফ্ৰেণ্ডলি হয়, ইজিলি ড্ৰাইভ কৰিব পাৰে, এটা সৰু মানে 15-20 ইয়াৰ্ছ এটা মানে ইয়ং মানুহ এইটো চলাব পাৰে ধুনীয়াকৈ আৰু এভৰিডে, যদি কি আগতে 4-5 বিঘা লেণ্ড ফাৰ্মিং কৰি আছিলে ফাৰ্মাৰ্ছ বন্ধুসকলে পাৱাৰ টেলাৰ লৈ 6 বিঘা কৰিছিলে, এতিয়া আমাৰ পাৱাৰ টেলাৰ আমি যি মাৰ্কেটৰ ৰিপৰ্ট পাইছোঁ 15-20 বিঘালৈকে তেওঁলোকৰ ফাৰ্মিং কৰিব পাৰিছে আৰু আমি এইটো পাৱাৰ টেলাৰ ভিতৰতে বিভিন্ন ধৰণৰ এক্সট্ৰা এচেচৰিজ লগাইছোঁ, যেনেকৈ ধান কটা ব্যৱস্থা কৰিছোঁ, টেলৰ লগাই দিছোঁ যে তেওঁলোকৰ গুডছ কাঢ়িব পাৰে। তো আমি এতিয়া ক'ব পাৰি যে তেওঁলোকৰ এটা গৰু ছাবষ্টিটিউট দিছোঁ, এটা এফৰ্টলেছ ড্ৰাইভিং লয় আৰু এটা ট্ৰেক্টৰ কাৰণে ভাবিবলৈ দৰকাৰো নাই, এটা মেজৰ ইনভেষ্টমেণ্ট কৰিবলৈ দৰকাৰ নাই, ডাঙৰ ঋণ লৈ ট্ৰেক্টৰ ল'ব আৰু তাৰপিছতে তেওঁলোকৰ যে যদি দৰকাৰ নাই, যদি বহুত ডাঙৰ কিষাণ নাই, এইটো এইটো লঘু আৰু সীমান্ত চেতা, এইটো আমাৰ যি ফাৰ্মাৰ বন্ধুসকল আছে তেওঁলোকৰ কাৰণে এটা সৰু মেচিন দৰকাৰ আছে। তেওঁলোকৰ উপায় নাপায় যদি ট্ৰেক্টৰ কিনি লৈ পিছতে আকৌ তেওঁলোকৰ ইনষ্টলমেণ্ট দিবলৈ দিগদাৰ হয়, কিবা এটা লোন লৈ লয় কিবা এইটো কৰে, তেওঁলোকে এটা ফাইনেন্সিয়েল বাৰ্ডেন পৰিবাৰ ওপৰতে আহি যায়। এতিয়া মই ভাবোঁ এতিয়া ভাল আমি এটা ছাবষ্টিটিউট দিছোঁ আৰু আমি ভাল ৰেছপঞ্চো পাইছোঁ। আমি লাষ্ট ইয়াৰ যদি ৰিটেইল বিজনেছ চাবলৈ যাওঁ, আমি এটা লিডিং এইটো ব্ৰাণ্ড হিচাপতে আমি অসমত এষ্টাব্লিছ হৈছোঁ আৰু মষ্ট ফিউল ইফিচিয়েণ্ট আৰু ইকনমিকেল প্ৰডাক্ট আমি পাৱাৰ টেলাৰ ডেভেলপ কৰিছোঁ। তাৰ ওপৰতে আমি ভাবিছোঁ এইটো এটা ই ভেহিকল ওপৰতে ভিতৰতে আমি পাৱাৰ টেলাৰ পিছতে এণ্টাৰ কৰিছোঁ, কিন্তু ই ভেহিকল এটা নতুন ট্ৰেণ্ড আহিছে আৰু চৰকাৰেও এইটো ক্ষেত্ৰতে এইটো কৰি আছে, বহুত সহযোগ কৰি আছে, চৰকাৰে ফ'কাছ কৰি আছে আৰু এইটো নতুন চৰকাৰ যি নীতি নিয়ম আছে এইটো যে আমাৰ আনএমপ্লয়েড ইউথ কাৰণে হওক কি আমাৰ ফাৰ্মাৰ বন্ধুসকলৰ কাৰণে হয় বহুত ভাল হয়। এইটো চাই আমি এই যে ই ৰিক্সা ডেভেলপ কৰিছোঁ, এই ই ৰিক্সা আমাৰ দেখিবলৈ বি বহুত ধুনীয়া হয়, কোৱালিটি ষ্টেণ্ডাৰ্ড ৱৰ্ল্ড ক্লাছ ষ্টেণ্ডাৰ্ড কোৱালিটি আমি ডেভেলপ কৰিছোঁ আৰু অতি সোনকালে আমি আৰু ৰেঞ্জ বঢ়াবৰ কাৰণে এতিয়া আমাৰ 60-80 মাজতে আমাৰ ৰেঞ্জ আমি প্ৰভাইড কৰিব পাৰিছোঁ, 80 আৰু যদি আপুনি চাই তেতিয়া আমাৰ 1,35,000 টকা যি আমি ফাৰ্ষ্ট ইনিচিয়েল প্ৰাইচ যি আমি কৰিছোঁ এইটো বহুত কম্পিটিটিভ প্ৰাইচ আমি দিছোঁ, হাঁ আৰু আনএমপ্লয়েড ইউথ কাৰণে ইজি ফাইনেন্স এভেইলেবল কৰাইছোঁ, আমি ইয়াতে এইটো কৰাব পাৰিছোঁ আমি আৰু ইয়াৰ ওপৰতে আমি এইটো ভাল মিউজিক ছিষ্টেম এইবিলাক চব ইকুইপড কৰিছোঁ, হাঁ ইকুইপড কৰিছোঁ, কেলে এতিয়া আমাৰ নতুন যি আনএমপ্লয়েড ইউথবিলাক দেখিছোঁ আমি এমপ্লয়মেণ্ট কাৰণে ছেল্ফ এমপ্লয়মেণ্ট ভাবি আৰু যি আমাৰ
रेस्पेक्टिव खूब खूब अनरेबल आम प्रधानमंत्री जी जे स्किल डेवलपमेंटर क्षेत्र मानक आग बढ़ाई यू क्षेत्र सेल्फ एम्प्लॉयमेंटर कारण मानुबा खूब आग बढ़ी आई तो सेल्फ एम्प्लॉयमेंट कारण जी यूथ आग बढ़ी से भल पाए जो म्यूजिक सिस्टम हमले और जो छठ ऊपर अपनी चाह आम कार निचना खस लगे गरम तो माथा ऊपर नपरब सो किसान आम नतुन टेक्नोलॉजी भी तक रिक्सा भरते फुल टोटली न्यू डिजाइन न्यू लुक एंड डैशिंग लुक आम प्रोवाइड कर बहुत भल परफॉर्मेंस आम इ रिक्सा दी आज ओके ইয়াতে ম্যানুফ্যাকচারিং এটা হৈ আছে বৰ্তমান আৰু যেটো ইমান ডাঙৰ এটা ইউনিট আপোনাৰ তো ডাইৰেক্টলি হোক বা ইনডাইৰেক্টলি হোক কিমানখিনি এমপ্লয়ি আপুনি ইয়াতে নিয়োজিত কৰিছে এতিয়া লৈকে স্যার আমাৰ ফুললি অটোমেটিক প্লান্ট হয় এটা যে কেন্দ্ৰ জামৰ যদি গটে গ্রুপ আপুনি সব সেসে অখমত আমি চাৰিটা আইডেন্টিটি লৈ কাম কৰি আছো বিভিন্ন ক্ষেত্ৰতে আমি কাম কৰি আছো तो ग्रुप हिसाब से आमार गोटे एम्प्लॉय स्ट्रेंथ आसे 485 गोटे ग्रुप हिसाब से हाँ किंतु मैन्युफैक्चरिंग प्लांट के कारण आमार इटा मैन्युफैक्चरिंग प्लांट भितरते 117 मानु मैन्युफैक्चरिंग प्लांट भितरते काम करि आसे अच्छा আপুনি যে এগৰাকী সফল ব্যৱসায়ী গতিকে মই আপোনাৰ পৰা আমাৰ দৰ্শকে জানিব বিচাৰিব যে ব্যৱসায়ৰ ক্ষেত্ৰত সফলতা পাবলৈ মূলত কোনকেইটা কথাৰ ওপৰত বেছি গুৰুত্ব দিব লাগে বুলি আপুনি ভাবে ব্যৱসায় যদি যদি সফলতা কথা ব্যৱসায় নিশ্চয় এটা ৰিস্ক ফেক্টৰ থাকে ব্যৱসায় ভিতৰতে কিন্তু যদি মোৰ পৰা আপুনি সাকসেছৰ কথা খোদে মই মোৰ লাইফতে এটাই বস্তু যে এডপ্ট কৰিছোঁ যে যিখিনি মই কাম পাইছোঁ এইটো কাম মই ভালকৈ কৰিবলৈ চেষ্টা কৰিছোঁ আৰু এই কাম কৰি থাকোঁতে ইয়ালৈকে মই আহি পাইছোঁ কিন্তু এতিয়া যদি এটা প্লান্ট বিজনেছৰ কথা যদি আপুনি মোৰ পৰা খোদে তে মই এইটোৱে ক'ম যে মানুহটো যিখিনি মানুহ এই বিজনেছ কৰিবলৈ ভাবিছে তেওঁলোকৰ ফাৰ্ষ্ট এৰিয়া অফ ইণ্টাৰেষ্ট নিজৰটো চাই ল'ব লাগে তেওঁলোকৰ এৰিয়া অফ ইণ্টাৰেষ্ট কি আছে কোনটো ইণ্ডাষ্ট্ৰীত আছে কোনটো কোনটো বস্তু কৰি তেওঁ ভাল পায় তেওঁৰ ভিতৰতে তেওঁলোকৰ অভিজ্ঞতা কেনেকৈ আছে আৰু অভিজ্ঞতাৰ পিছতে তেওঁলোকৰ যি বিজনেছ প্লান কৰিছে তাৰ ভিতৰতে ৰিস্ক ফেক্টৰটো এনালাইজ কৰি কিমান ৰিস্ক তেওঁ কভাৰ কৰিব পাৰে লাইফতে এইটো এনালাইজ কৰি আৰু ফুল্লি কমিটেড হৈ যদি আগবাঢ়িবলৈ চেষ্টা কৰে তেতিয়া নিশ্চয় ছাৰ মই ভাবোঁ যে মেক্সিমাম মানুহ ছাকচেছ কৰা পাই আছে আৰু এতিয়া এটা ট্ৰেণ্ড ভাল ট্ৰেণ্ড আমাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়া আগবঢ়াই দিছে আৰু আমাৰ অনাৰেবল চিফ মিনিষ্টাৰ চাহাবে এইটো আগবঢ়াই আছে গতিকে ইয়ং ইউথবিলাক নিজৰ চেল্ফ এমপ্লয়মেণ্ট কাৰণে এটা চেষ্টা কৰি আছে এইটো খুব ভাল আপুনি যিহেতু ক'লে যে এক্সপিৰিয়েঞ্চৰো দৰকাৰ গতিকে নতুনখিনি যেতিয়া যেতিয়া নতুনখিনি আমাৰ আগবাঢ়ি আহিব তেওঁলোকৰ ইণ্টাৰেষ্টৰ ফিল্ডখন যেতিয়া বাছি ল'ব নিজে বাছি লোৱাৰ পিছত নতুনখিনি যেতিয়া অভিজ্ঞতা নাথাকিব তেওঁলোকে কেনেদৰে আগবঢ়াটো উচিত বুলি আপুনি ভাবে ফাৰ্ষ্ট ছাৰ স্কিলটো ডেভেলপ কৰাটো বহুত দৰকাৰ স্কিল ডেভেলপমেণ্ট এটা ডাঙৰ ড্ৰাইভ আমাৰ চেণ্ট্ৰেল গভৰ্ণমেণ্টে চলাইছে এইটো বস্তু বিষয়ে ভাবিয়ে চলাইছে যে যোনখিনি এৰিয়া অফ ইণ্টাৰেষ্ট আছে কিন্তু স্কিল নাই সো দে উইল গেট দ্য প্লেয়াৰ দে আৰ হেভিং এ প্ৰপাৰ প্লেটফৰ্ম যাতে কি তেওঁলোকৰ নিজৰ স্কিল ডেভেলপ কৰিব আৰু আগবাঢ়িবলৈ চেষ্টা কৰিব আপুনি বৰ্তমান আমাৰ অসম তথা নৰ্থ ইষ্টৰ যিখন আমাৰ ব্যৱসায়িক যিখন ক্ষেত্ৰ যিখন ফিল্ড সেইখনক লৈ আমাৰ ব্যৱসায়িক ক্ষেত্ৰখনক লৈ আপুনি কিমান আশাবাদী মই ভাবোঁ যে নৰ্থ ইষ্টত স্পেচিয়েলি অসমত যি আছে ডেভেলপমেণ্টৰ স্কোপ বহুত হাই আছে বিকজ এতিয়া যে কাৰেণ্ট গভৰ্ণমেণ্ট আছে বহুত মেচিয়ৰ্ড গভৰ্ণমেণ্ট এতিয়া অসমে পাইছে এই গভৰ্ণমেণ্টৰ ৰুৰেল ইকনমি ডেভেলপ কৰা যি পলিচি আপুনি যদি চাব আৰু মই ষ্টাডি কৰিছোঁ ৰুৰেল ইকনমি ডেভেলপমেণ্টৰ কাৰণে বহুত কাম কৰি আছে আৰু আৰ্বান ডেভেলপমেণ্টৰ বি বহুতখিনি এতিয়া পিছপৰি আছিলে তাৰ ওপৰতেও কাম কৰি আছে সো এটা আনটেপড এরিয়া উপরতে গ্রোথর চান্স বহুত থাকে এটো কারণে মই বহুত অপরচুনিস্ট মানে অপরচুনিটি মই দেখি দেখা দেখিব পারিছো হয় নবপ্রজন্ম মানে আমাৰ ব্যৱহাৰ প্ৰতি এতিয়া
আগবাঢ়িব পাৰে ব্যৱসায় মানিব পাৰে হয় হয় আৰু আপুনি অলৰেডি আগতে কলে যে আপোনাৰ ৰিস্ক থাকিব ব্যৱসায়ত তো যিকোনো এটা ব্যৱসায় আৰম্ভ কৰিব যাতে নানা বাধা বিঘিনি তথা ঘাট প্ৰতিকাৰৰ সন্মুখীন হ'বলৈ তো একেবাৰে স্বাভাৱিক কথা তো আপুনি হয়তো তেনেকুৱা ধৰণৰ হৈছিলে তো আপোনাৰ ক্ষেত্ৰত তেনেকুৱা ধৰণৰ কি এক্সপিৰিয়েঞ্চ হৈছিলে আমাৰ ৰখক কিছু জনাব নেকি যেতিয়া আপুনি ব্যৱসায়ৰ কথা কয় ব্যৱসায়টো এজন মানুহ ব্যৱসায় আছে না দহজন মানুহ লৈ ব্যৱসায় কৰিবলৈ ওলাইছে এইটো এটা ফাৰ্ষ্ট কথাটো আহিব আপুনি এনেকৈ ব্যৱসায় কৰিছে যেতিয়া দহজন মানুহ একমডেট হ'ব দেন ইউ আৰ টেকিং আ ৰিচপনচিবিলিটি অফ টেন পিপল তো চেন্স অফ ৰিচপনচিবিলিটি যেতিয়া আপোনাৰ দুটতে যেতিয়া আপুনি আপোনাৰ আহিছে আৰু আপুনি ৰিচপনচিবিলিটি ল'বলৈ আগবাঢ়িছে তেতিয়া আপোনাৰ বাধা যিমানখিনি আহক তাৰ কাৰণে আপুনি সাজু হ'ব লাগিব আৰু তাৰ কাৰণে শক্তি আপোনাৰ জোটাই থাকিব লাগিব তাৰ কাৰণে এভৰি টাইম সাজু হৈ থাকিব লাগিব বিকজ আপুনি নিজে বাছি লৈছে এই যে এইটো ৰেচপনচিবিলিটিটো আপুনি নিজে লৈছে আৰু বাধাটো আহিব এইটো নিশ্চয়ভাৱে বিভিন্ন ধৰণৰ বাধা আহিব আৰু এটা নেচাৰেলি যদি আপুনি চায় আৰু আমি শিকিব লাগে আমাৰ কিষাণ বন্ধুসকলৰ পৰা আৰু আমি বহুত দিনৰ আগৰ পৰা দেখি আছোঁ এভৰি ইয়াৰ বানপানী আহে এভৰি ইয়াৰ আপোনাৰ বহুত ধৰণৰ নেচাৰেল ডিজাষ্টাৰৰ হয় তাৰ ভিতৰতে যিখিনি বহু এটা এটা পইচা ঘৰৰ পৰা লৈ আমাৰ কিষাণ বন্ধুসকলৰ পথাৰত দি দিয়ে অ'পেন এৰিয়াত দি দিয়ে আৰু তাৰপিছতে নেচাৰেল ডিজাষ্টাৰ কিবা এটা আহি গ'ল গোটেই শেষ হৈ যায় কিন্তু তেওঁ হাৰ মানি নলয় আৰু আকৌ এটা নতুনকৈ তেওঁলোকৰ আকৌ ছিড কৰিবলৈ তেতিয়াই আমি অন্ন পাই আছোঁ চ' এটা এটা বহুত পুৰণা ব্যৱসায় তাৰে পৰা শিকিবলৈ আছে এইটো এটা ডাঙৰ বহুত ডাঙৰ বৃহত্তপূৰ্ণ ব্যৱসায় আছে এই ব্যৱসায়ত যদি আমি ভালকৈ বুজি পাওঁ তেতিয়া আমাৰ বেলেগৰ ব্যৱসায়ৰ ভিতৰতে আপোনাৰ বাধা নিচিনা দেখাই নাপাব আপুনি কেলে তাতকৈ বেছি বাধা হ'ব নোৱাৰে এভৰি ইয়াৰ আহে কিবা না কিবা হ'ব ধুমুহা হ'ব কি আপোনাৰ বানপানী হ'ব কি কিবা এটা কিৰা পতাই লাগি যায় এইটো থাকিবই চ' য'তে কি আমি এভৰি ইমান বৰ্ষৰ পৰা খেতি বাতি কৰি আহিছোঁ তাৰপিছতো তাতে আমি আমাৰ বাধা আহে আৰু আমাৰ দিগদাৰ হয় নেচাৰেল হয় এইটো বস্তুটো তেতিয়া আমি যদি এটা নতুন ব্যৱসায় কিবা এটা কৰিবলৈ যাওঁ তেতিয়া আমাৰ বাধাটো থাকিবই আৰু বাধাৰ পৰা আপুনি পাৰ হৈ আগবাঢ়িব লাগিব অপৰচুনিটি পোৱাটো ডাঙৰ কথা গতিকে আপোনাক এতিয়া মই এটা ডাঙৰ সমস্যাৰ বিষয়ে সুধিব বিচাৰিছোঁ আৰু সেইটো হৈছে আমাৰ আনএমপ্লয়মেণ্ট নিবনুৱা সমস্যা যিটো গতিকে এই যে বৰ্তমান আমাৰ ৰাজ্যখন নিবনুৱা সমস্যাত জুৰুলা হৈ আছে গতিকে সেই সমস্যাটো সমাধানৰ ক্ষেত্ৰত আপুনি আমাৰ ৰাজ্যবাসীৰ প্ৰতি কেনেকুৱা ধৰণে কি আহ্বান জনাব বিচাৰিব কি এডভাইচ দিব বিচাৰিব আচলতে কেনেকৈ ধৰণে আমি সেই বস্তুটো সমস্যাটো সমাধান কৰিব পাৰোঁ কিছু পৰিমাণে চাওক আমি যিমানখিনি এইটো ইয়াৰ ক্ষেত্ৰতে চৰকাৰে দায়িত্ব লৈ আছে কিন্তু মই ভাবোঁ যে যিমানখিনি কেপেবল মানুহ আছে এণ্টাৰপ্ৰেনৰসকল যে আছে ব্যৱসায়ীসকল আছে তেওঁলোকৰো বি বহুতখিনি ৰিচপনচিবিলিটি আছে আৰু আমিও বিশ্বাস বা এইটো তেওঁলোকৰো ৰিচপনচিবিলিটি ল'ব লাগে আৰু জবৰ এটা বৃহত্তভাৱে এটা পৰিৱেশ সৃষ্টি কৰিবই লাগিব আৰু যিখিনি আমাৰ ইয়াৰ ভিতৰতে এটা বহুত ডাঙৰ ড্ৰাইভ আমাৰ চেণ্ট্ৰেল গভৰ্ণমেণ্টে চলাইছে যি স্কিল ডেভেলপমেণ্ট যে এইটো ড্ৰাইভ চলাই আছে এই স্কিল ডেভেলপমেণ্ট এটা ডাঙৰ ৰিভলিউশ্যন আনিব এই ৰিভলিউশ্যনৰ এভৰি ফেমিলি অৰ মে বি আফটাৰ টেন ফেমিলিজ আপুনি এটা এণ্টাৰপ্ৰেনৰ যে ছেল্ফ এমপ্লয়মেণ্ট জেনেৰেশ্যনৰ ওপৰতে কাম কৰা এটা ইউথ পাব আৰু ই ইউথটো পাঁচটা দহজন মানুহ একমডেট কৰিবলৈ চেষ্টা কৰিব এনেকৈ এটা পৰিৱেশ সৃষ্টি হ'বলৈ গৈ আছে এইটো কাৰণে মই ভাবোঁ যে নিবনুৱা সমস্যা নিশ্চয় ছল্ভ হ'ব আৰু এইটো আমি পব্লিকে এইটো ছল্ভ কৰিব পব্লিকৰ সহযোগ কৰিয়ে ছল্ভ কৰিব তাৰ ভিতৰতে আৰু এইটো এটা পৰিৱেশ সৃষ্টি চেণ্ট্ৰেল গভৰ্ণমেণ্টে আৰু ষ্টেট গভৰ্ণমেণ্টে ক্ৰিয়েট কৰিছে থ্ৰু স্কিল ডেভেলপমেণ্ট আৰু বহুতখিনি তেওঁলোকৰ যি আঁচনি আঁচনি আনিছে কি তেওঁলোকৰ যি পদক্ষেপ লৈছে এইটো এইটো গভৰ্ণমেণ্ট যি পলিচি লৈ আছে এই পলিচি মই ভাবোঁ যে বহুত কেপেবল হয় যে এটা এইটো ৰিভলিউশ্যন ক্ৰিয়েট কৰিব আৰু নিবনুৱা সমস্যা ছল্ভ হ'ব
আপুনি ভাবিছে যে আমাৰ যিখিনি আঁচনি লোৱা গৈছে আমাৰ গভৰ্ণমেণ্টৰ ফালৰ পৰা নিবনুৱা সমস্যা দূৰ কৰিবৰ কাৰণে সেইখিনি এটা নিবনুৱা সমস্যাটো আমাৰ দূৰ হ'ব দূৰ হ'ব ইকনমিক যি ডেভেলপমেণ্ট আৰু চক আপুনি আপুনি চাব আমাৰ যদি আপুনি এইটো ছেক্টৰ যদি আমাৰ এইটো ছেক্টৰ নহয় তেন্তে মই আপোনাক কওঁ যে গোটেই ৱৰ্ল্ড চাব পাৰিছে ষ্ট্ৰেংথ অফ ইণ্ডিয়া কোভিডৰ সময় টু ইয়াৰ্চ মানে বহুত দিনলৈকে গোটেই আমাৰ ইকনমিক মুভমেণ্টটো আমাৰ ৰাখি দিব লগা হৈছে তাৰ পিছতেও আমাৰ চৰকাৰে ভালকৈ আমাৰ ইকনমি আগবঢ়াব পাৰিছে তো ষ্ট্ৰেংথ বহুত আছে আৰু নিশ্চয় এইটো ইকনমিক ষ্ট্ৰেংথ যি ইণ্ডিয়াত আছে সেইটো এটা চবৰ কাৰণে একমডেশ্যন দিবৰ কাৰণে কেপেবল হয় কিন্তু আমাৰ গোটেইকেইটা এইটো ক্ষেত্ৰতে চৰকাৰৰ সহযোগ কৰিব লাগিব আমাৰ ক্ষেত্ৰতে যে আমাৰ কোম্পানী কথা কওঁ অসমত আমি কোম্পানী এইটো এষ্টাব্লিছ কৰিছোঁ আমাৰ প্লানিং আছে যে আগন্তুকৰ বছৰতে আমি অল ইণ্ডিয়াতে যে ডিলাৰশ্বিপ এইটো ডেভেলপ কৰিবলৈ যেতিয়া ওলাম 400 ডিলাৰশ্বিপৰ ভিতৰতে যদি মই 40 মানুহ যদি একমডেশ্যন চাওঁ তেতিয়া আপুনি চাব পাৰিব যে 16,000 এমপ্লয়মেণ্ট আমাৰ এইটো জেনেৰেট কৰিবলৈ কেপেবিলিটি আছে কিন্তু মই ভাবোঁ যে ইণ্টায়াৰ টীম যে আজি কুমাৰ ইঞ্জিনিয়াৰিং লগতে জড়িত হৈছে CEO পৰা তলৰলৈকে যি আমাৰ অফিচাৰ আছে তাৰ ওপৰতে গধুৰ দায়িত্ব আছে যে এইটো প্ৰডাক্টৰ এষ্টাব্লিছ কৰাটো আৰু এই প্ৰডাক্ট খুব ভাল আমি বনাইছোঁ কাৰণে অসমৰ ভালকৈ আঁতৰি লৈছে আৰু এষ্টাব্লিছ হ'বলৈ গৈ আছে অল ইণ্ডিয়া হ'বৰ কাৰণে আমি বহুত কম্পিটিটিভ এনভাইৰনমেণ্টৰ আমি ফেচ কৰিব লাগিব আৰু এই ফেচ কৰিবলৈ আমি সাজু হৈ আছোঁ আমাৰ ব্ৰাণ্ড ইকুইটি বহুত ফাষ্ট এইটো মেচিয়ৰ্ড হ'ব আৰু আমি 16,000 এমপ্লয়মেণ্ট কণ্ট্ৰিবিউশ্যন কৰিবলৈ আমি নিশ্চয় চেষ্টা কৰিম ঠিক আছে কুমাৰ ডাঙৰীয়া সঁচাকৈ খুব ভাল লাগিছে আপোনাৰ পৰা ইমানখিনি কথা আজি জানিব পাৰিছোঁ আৰু ইমানখিনি ব্যস্ততাৰ পিছতো আজি আপুনি আমাক সময় দিছে তাৰ কাৰণে অশেষ ধন্যবাদ আশা ৰাখিছোঁ ভৱিষ্যতে আপুনি নিজে আগবাঢ়ি যোৱাৰ লগতে আন বহুজনক কৰ্মসংস্থান এনেকৈ দি আছে আৰু আগলৈ দি যাব তাকে আমি আশা ৰাখিছোঁ আৰু আগলৈ লগ পোৱা আশাৰে আজিতে আপোনাৰ পৰা আমি বিদায় লৈছোঁ আৰু পুনৰবাৰ সকলোকে ধন্যবাদ জনাই আজি অনুষ্ঠান ইমানতে সামৰণি মাৰিছোঁ নমস্কাৰ